ঐতিহাসিক ভুলৰ পৰিণতি অসম চুক্তি চুক্তিৰ বিৰুদ্ধে হৰব বিধায়ক শিলাদিত্য এনআরসিক লৈ পুনৰ বিতৰ্ক শিলাদিত্যৰ আছুৰ বাবে এনআরসিত নাম সোমাল অবৈধ বাংলাদেশীৰ বিতৰ্কৰ বাবে বিখ্যাত বিজেপিৰ বিধায়ক শিলাদিত্য দেৱ বিতৰ্ক আৰু শিলাদিত্য দেৱ যেন এটা মুদ্ৰাৰ ইপিঠি সিপিঠি এবাৰ অসম চুক্তি আৰু এনআরসিৰ প্ৰসংগত আছুক সমালোচনা কৰিলে বিধায়ক শিলাদিত্য দেৱে বিদেশী চিনাক্তকৰণৰ ভিত্তিবৰ্ষ 1971 কৰি আছুৱে অসম ধ্বংস কৰিলে অসম চুক্তি হ'ল এক ঐতিহাসিক ভুল আছুৰ বাবে এনআরসিত নাম সোমাল অবৈধ বিদেশীৰ দিশপুৰ প্ৰেছ ক্লাবত সাংবাদিকৰে মুখামুখি অনুষ্ঠানত এই বিতৰ্কিত মন্তব্য বিধায়ক দেৱৰ 71 তেওঁলোকে লৈছে কি স্বাৰ্থত গোটেই ভাৰতবৰ্ষত 51 হৈছে কাটফিয়া আমি 20 বছৰৰ কাৰণে আৰু এৰি দিলোঁ 71 কৰিলোঁ আজি তেওঁলোকে নিমাত হৈ বহি আছে তেওঁলোকে ৰসগোল্লা খাই আছে তেওঁলোকে ফূৰ্তি কৰি আছে বিধায়কজনৰ দাবী এনআরসিত সংঘটিত হৈছে বৃহৎ কেলেংকাৰী বাংলাদেশী মুছলমানেৰে ভৰি গ'ল এনআরসি কিমান মানুহ কিমান ফৰেনাৰ অলৰেডি সোমাই গৈছে আমাৰ এই লিষ্টত এইটো ভাবো এইটোতো স্কেণ্ডেল ইট ইজ স্কেণ্ডেলাছ কোনো ডাউট নাই যে এই এনআরসিত বহুত ধৰণৰ কৰাপশ্যন হৈছে টকা পইচাৰো খেল হৈছে মিছমেনেজমেণ্ট হৈছে আৰু বাংলাদেশীয়ে বাংলাদেশীৰ মানে ডিসিশন লবলগীয়া হৈছে যে তেওঁলোকে ভাৰতীয় হ'ব না নাই শিলাদিত্যৰ দাবী 2026ত আজমল হ'ব অসমৰ মুখ্যমন্ত্ৰী কেইবাটাও সমষ্টি দখল কৰিছে বাংলাদেশী মুছলমানে গৈ শুনিব 2026ত এয়া আজান আৰু আজমলৰ ভূমি তাৰমানে এই এনআরসি গোটেই অসমৰ জনগাঁথনিক বদলি কৰি দিব পলিটিকেল ডিষ্ট্ৰাকশ্যন আনি দিব আমাৰ যিবিলাক এছেম্বলি ছিটছ আছে সেইবিলাকৰ জনগাঁথনিৰ পৰিৱৰ্তন হৈ যাব 50টা ছিট আমাৰ হাতৰ পৰা ওলাই যাব আৰু 26ত গৈ আপুনি চাব আজমল ডাঙৰীয়া হ'ব মুখ্যমন্ত্ৰী এনেদৰে এতিয়া এটাৰ পিছত আন এটা বিতৰ্কিত মন্তব্য বিধায়ক শিলাদিত্য দেৱৰ উচ্চতম ন্যায়ালয়ৰ প্ৰত্যক্ষ পৰ্যবেক্ষণত চলি থকা এনআরসি উন্নীতকৰণ প্ৰক্ৰিয়াত এনে মন্তব্যৰ বাবে কি ব্যৱস্থা হ'ব বিধায়ক দেৱৰ ভিডিঅ' জাৰ্নেলিষ্ট ৰিজুৰ সহযোগত ৰুবুল গগৈ ৰিপৰ্ট প্ৰাগ নিউজ